নমস্কাৰ, ইয়াক একেছ ব্লক চাপতগ্ৰাম। আজিলৈ আহিছোঁ মই নিম্ন প্ৰাথমিক শাখাৰ অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ ছয়মাহিলী পৰীক্ষাৰ ৰূপ শিশু শিক্ষা সমিতি অসমৰ দ্বাৰা পৰিচালিত অন্তৰ্ভুক্ত বিদ্যালয়সমূহৰ অৰ্থাৎ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছয়মাহিলী পৰীক্ষাৰ কাৰ্যসূচী 2024। পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব 19/9/2024ৰ পৰা 30/9/2024লৈকে। বেছিভাগ পৰীক্ষাই ৰাতিপুৱা হ'ব 9 বজাৰ পৰা 12 বজালৈকে, আনহাতে কেৱল নীতি শিক্ষা পৰীক্ষা আবেলি 1 বজাৰ পৰা 3 বজালৈকে হ'ব। তো আৰম্ভ কৰিছোঁ ৰুটিনখন। প্ৰথমে লৈছোঁ 19 তাৰিখ, 19/9/2024 বৃহস্পতিবাৰ প্ৰথম শ্ৰেণীৰ ইংৰাজী, দ্বিতীয় শ্ৰেণীৰ গণিত, তৃতীয় শ্ৰেণীৰ মাতৃভাষা, চতুৰ্থ শ্ৰেণীৰ গণিত আৰু মৌখিক, পঞ্চম শ্ৰেণীৰ ইংৰাজী। 20 তাৰিখ পৰীক্ষা নাই। 21 তাৰিখ প্ৰথম শ্ৰেণীৰ গণিত, দ্বিতীয় শ্ৰেণীৰ মাতৃভাষা, তৃতীয় শ্ৰেণীৰ ইংৰাজী, চতুৰ্থ শ্ৰেণীৰ সমাজ বিজ্ঞান আৰু পৰিৱেশ বিজ্ঞান, পঞ্চম শ্ৰেণীৰ অসমীয়া। 22 তাৰিখ দেওবাৰ, সেয়ে পৰীক্ষা নাই। 23 তাৰিখ সোমবাৰে আছে প্ৰথম শ্ৰেণীৰ মাতৃভাষা, দ্বিতীয় শ্ৰেণীৰ ইংৰাজী, তৃতীয় শ্ৰেণীৰ বিজ্ঞান আৰু সাধাৰণ জ্ঞান, চতুৰ্থ শ্ৰেণীৰ ইংৰাজী, পঞ্চম শ্ৰেণীৰ সমাজ বিজ্ঞান। 24/9/2024 মঙলবাৰ প্ৰথম শ্ৰেণীৰ ছবি অঁকা আৰু হস্তকলা, দ্বিতীয় শ্ৰেণীৰ নীতি শিক্ষা, তৃতীয় শ্ৰেণীৰ হিন্দী, সেইদিনা চতুৰ্থ শ্ৰেণীৰ নাই, পঞ্চম শ্ৰেণীৰ হিন্দী। 25/9/2024 বুধবাৰ প্ৰথম শ্ৰেণীৰ পৰীক্ষা নাই, দ্বিতীয় শ্ৰেণীৰ হিন্দী, তৃতীয় শ্ৰেণীৰ পৰীক্ষা নাই, চতুৰ্থ শ্ৰেণীৰ বিজ্ঞান আৰু সাধাৰণ জ্ঞান, আৰু পঞ্চম শ্ৰেণীৰ পৰীক্ষা নাই। 26/9/2024 বৃহস্পতিবাৰ প্ৰথম শ্ৰেণীৰ পৰিৱেশ বিজ্ঞান, সেইদিনা দ্বিতীয় শ্ৰেণীৰ পৰীক্ষা নাই, তৃতীয় শ্ৰেণীৰ সমাজ বিজ্ঞান আৰু পৰিৱেশ বিজ্ঞান, চতুৰ্থ শ্ৰেণীৰ সংস্কৃত, আৰু পঞ্চম শ্ৰেণীৰ বিজ্ঞান আৰু সাধাৰণ জ্ঞান। 27/9/2024 শুক্ৰবাৰ প্ৰথম শ্ৰেণীৰ নীতি শিক্ষা, দ্বিতীয় শ্ৰেণীৰ সংস্কৃত, তৃতীয়, চতুৰ্থ আৰু পঞ্চম তিনিওটা শ্ৰেণীৰে ছবি অঁকা আৰু হস্তকলা, আৰু আবেলি 1 বজাৰ পৰা 3 বজালৈকে তিনিওটা শ্ৰেণীৰে নীতি শিক্ষা। প্ৰথম শ্ৰেণীৰ পৰীক্ষা 27 তাৰিখে শেষ। 28/9/2024 দ্বিতীয় শ্ৰেণীৰ ছবি অঁকা আৰু হস্তকলা, তৃতীয় শ্ৰেণীৰ সংস্কৃত, চতুৰ্থ শ্ৰেণীৰ হিন্দী আৰু পঞ্চম শ্ৰেণীৰ সংস্কৃত। 30/9/2024 দ্বিতীয় শ্ৰেণীৰ পৰিৱেশ বিজ্ঞান আৰু সাধাৰণ জ্ঞান, তৃতীয় শ্ৰেণীৰ গণিত আৰু মৌখিক, চতুৰ্থ শ্ৰেণীৰ মাতৃভাষা আৰু পঞ্চম শ্ৰেণীৰ গণিত। প্ৰথম শ্ৰেণীৰ ইংৰাজী আৰু মাতৃভাষা বিষয়ৰ দ্বিতীয় শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈ ইংৰাজী, মাতৃভাষা, হিন্দী, সংস্কৃত বিষয়ৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি পাঠপঢ়া আৰু ছুটলিপি 10 নম্বৰকৈ এসপ্তাহ আগতে মূল্যাংকন কৰিব। পঞ্চম শ্ৰেণীৰ ইংৰাজী, অসমীয়া, সংস্কৃত, হিন্দী বিষয়ৰ পাঠপঢ়া 7 নম্বৰ আৰু ছুটলিপি 8 নম্বৰকৈ কাৰ্যসূচীৰ লগত সংগতি ৰাখি এসপ্তাহ আগতে মূল্যাংকন কৰিব। সংগীত, শাৰীৰিক আৰু যোগ বাধ্যতামূলক বিষয়, উক্ত বিষয়ৰ প্ৰশ্নকাকত বিদ্যালয়ৰ প্ৰধান আচাৰ্যই ব্যৱস্থা কৰি মূল্যাংকন কৰিব। হস্তকলাৰ বাবে প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে আৱশ্যকীয় কাগজ, পেঞ্চিল, ৰং পেঞ্চিল, কেঁচি, বেজী, সূতা, কাপোৰ, মাটি, বাঁহ, কটাৰী আদি লগত অনা প্ৰয়োজন। প্ৰশ্নকাকতত থকা প্ৰশ্নৰ সেই হস্তকলা তৈয়াৰ কৰিবলৈ দিব। হ'ব দিয়ক, শ্ৰী ভৱেন তালুকদাৰ, তত্বাৱধায়ক, পৰীক্ষা পৰিষদ, শিশু শিক্ষা সমিতি, অসম। তো ভিডিঅ'টো এইখিনিয়েই। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। যদিহে চেনেলটো নতুনকৈ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহ'লে শিশু শিক্ষা সমিতি তথা শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ যি পাঠ্যক্ৰমৰ আধাৰত বনোৱা ভিডিঅ'সমূহ, সেইসমূহ আপোনালোকে সহজতে পাই যাব। লগতে সকলোৱে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। তো ভিডিঅ'টো এইখিনিয়ে। ধন্যবাদ।